নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি স্বাস্থ্য বিভাগ অসমৰ গ্ৰেড ফ'ৰ পদৰ এডমিট কাৰ্ডৰ নটিছ পাই গ'লোঁ আৰু অহাকালি অৰ্থাৎ 16 তাৰিখৰ পৰা আপোনালোকে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব। এডমিট অহাৰ লগে লগে কিদৰে ডাউনলোড কৰিব লাগে সেই বিষয়ে আপোনালোকক দেখুৱাই দিম, লগতে আমাৰ ৱেবছাইটত সকলোবিলাক লিংক দিয়া হ'ব। কিন্তু তাৰ মাজত বন্ধু বান্ধৱীসকলৰ বহু প্ৰশ্ন আছে, যেনে কিছুমান বন্ধু বান্ধৱীয়ে পাছৱৰ্ড পাহৰিছে বা কাৰোবাৰ এপ্লিকেশ্যন নাম্বাৰ নাই, সেইবিলাক কিদৰে ৰিকভাৰ কৰিব, বা ইয়াতে কিছুমান প্ৰশ্ন হৈছে যে গ্ৰেজুৱেটসকল ৰিজেক্ট হ'ব নেকি কাৰণ এইটো গ্ৰেড ফ'ৰ পষ্ট হয়। তাৰোপৰি গ্ৰেড 3 নন টেকনিকেল পদৰ এডমিট কাৰ্ড কেতিয়া আহিব সেই বিষয়েও কমেণ্ট কৰি আছে বন্ধু বান্ধৱীসকলে, আৰু লগতে এক্সাম চেণ্টাৰ। তাৰোপৰি আমি আৰু এটা কথা জানিবলগীয়া আছে, লিখিত পৰীক্ষাৰ পিছত ফাইভা হ'ব নে স্কিল টেষ্ট হ'ব, কি হ'ব, তো ভিডিঅ'টোত আমি গোটেইখিনি আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আগন্তুক এই স্বাস্থ্য বিভাগৰ এক্সামৰ বাবে তথা APDCL আদিৰ বাবে বৰ্তমান ভোগালী অফাৰ দিয়া হৈছে PDF ইবুকবিলাকত, যথেষ্ট কম দাম, আপ টু 50% ডিছকাউণ্ট দিয়া হৈছে। তো আপোনালোকে চেক কৰিব, প্ৰথমতে লিংক দি দিছোঁ, 5খন ইবুকত বৰ্তমান অফাৰ দিয়া হৈছে। তো প্ৰথমতে মন কৰক, এইটো যোৱা বছৰ অহা এডভাৰ্টাইজমেণ্টটো DHSৰ ফালৰ পৰা যি 27 পোষ্ট আহিছিলে সেই 27 পোষ্টৰ বিষয়ে ইয়াতে উল্লেখ আছে, টেকনিকেল নন টেকনিকেল সকলোখিনি। আৰু ইয়াতে যদি আপোনালোকে মন কৰে, যিখিনি গ্ৰেড 4ৰ পোষ্ট তাত ইলিজিবিলিটিৰ ক্ষেত্ৰত এটা কথা কৈছে, এ কেণ্ডিডেট মাষ্ট বি ক্লাছ 8 পাছ ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ স্কুল। মিনিমাম ক্লাছ 8 পাছ হ'লে এগৰাকী কেণ্ডিডেট এই পদকেইটাৰ বাবে আবেদন কৰিবলৈকে ইলিজিবল। কিন্তু ইয়াত কোনো ধৰণৰ মেক্সিমাম কোৱালিফিকেশ্যনৰ কথা কোৱা নাই। হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে আপ টু এপ্লাই কৰিব পাৰিব, সেই বিষয়ে আমাৰ যিটো ক্লাছ 3 ক্লাছ 4 পোষ্ট যিটো ডাইৰেক্ট ৰিক্ৰুটমেণ্ট তাতে উল্লেখ আছিলে, গ্ৰেজুৱেশ্যন হ'লে এপ্লাই কৰিব নোৱাৰে। কিন্তু ইয়াতে তেনেকুৱা ধৰণৰ কোনো ৰেষ্ট্ৰিকশ্যন নাই, তো ইয়াতে আপোনালোকে ভয় নাখাব। বিশেষকৈ সেইসকল বন্ধু বান্ধৱীয়ে অকণমান হেৰি কৰি আছে যিসকলে এইবাৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে এপ্লাই কৰাৰ পিছত, তেনেকুৱা ইয়াতে কোনো ৰেষ্ট্ৰিকশ্যন নাই। গ্ৰেজুৱেট হ'লেও বা হায়েষ্ট কোৱালিফিকেশ্যন তাতকৈ কিবা বেছি কোৱালিফিকেশ্যন থাকিলেও এই গ্ৰেড 4 পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰে। কিন্তু ইয়াতে কেইটামান পোষ্ট আছে, যেনে ইলেক্ট্ৰিকেল হেল্পাৰ, লেবৰেটৰী এটেণ্ডেণ্ট, OT এটেণ্ডেণ্ট, এইবিলাকৰ বাবে আপোনালোকক অভিজ্ঞতা লাগিব। এইকেইটা পোষ্টৰ বাবে এপ্লাই কৰাও নাই মেক্সিমাম কেণ্ডিডেটে, কিন্তু যদি এপ্লাই কৰিছে তেনেহ'লে এইকেইটা পোষ্টৰ বাবে যদি আপোনালোকে নেক্সট ফেজ দিব লাগে তেনেহ'লে ইয়াতে অভিজ্ঞতা লাগিব। আৰু ইয়াতে ছিলেকশ্যন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত কি উল্লেখ কৰিছে চাওক, ছিলেকশ্যন প্ৰচেছ শ্বেল বি নটিফাইড ইন ডিউ কোৰ্চ ইন দ্য অফিচিয়েল ৱেবছাইট অফ ডাইৰেক্টৰেট অফ হেল্থ চাৰ্ভিচ। ছিলেকশ্যন প্ৰক্ৰিয়াৰ বিষয়ে কোনো ধৰণৰ উল্লেখ ইয়াতে কৰা নাছিলে, কিন্তু এডমিট কাৰ্ড আহিছে লিখিত পৰীক্ষাৰ বাবে আৰু লিখিত পৰীক্ষা 1 নম্বৰ ফেজ, অৰ্থাৎ টায়াৰ 1 বুলি ক'ব পাৰোঁ বা প্ৰিলিমিনেৰী ষ্টেজ বুলি ক'ব পাৰোঁ যিটো লিখিত পৰীক্ষা। আৰু গ্ৰেড 4 4টা বিভাগৰ বাবে DHS, DME, DHS, FW, AYUSH এই গোটেইকেইটাৰ পদবিলাক একেলগে সংযুক্ত কৰি এটা পৰীক্ষা পাতিছে বাবে কম্বাইণ্ড এক্সাম বুলি কৈছে। কিন্তু এটা পৰীক্ষাতে গোটেই ছিলেকশ্যন প্ৰক্ৰিয়াটো সম্পন্ন হ'ব বা লিখিত পৰীক্ষাটোৰ মাৰ্কৰ ওপৰত ভিত্তি কৰিয়ে একেবাৰেই ৰিজাল্ট উলিয়াব তেনেকুৱা ইয়াতে নহয়। ইয়াত ছেকেণ্ড ফেজ এটা থাকিব, মেবি ফাইভা হ'ব পাৰে অথবা লিখিত পৰীক্ষাও হ'ব পাৰে, কাৰণ 2019ৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল প্ৰায় 600 পোষ্ট আহিছিলে, সেই 600 পোষ্টত দেখা গৈছিলে যে ছেকেণ্ড ফেজৰ এটা লিখিত পৰীক্ষা হৈছে, ফিভা হোৱা নাছিলে। বা ইয়াতে আমি চাবলৈকে গ'লে ফেজ 1 লিখিত পৰীক্ষা আৰু তাত কোৱালিফাই কৰাসকলে ফেজ 2 লিখিত পৰীক্ষা এটা দিব লগা হৈছিলে। মেবি এবাৰ ফাইভা হ'ব পাৰে অথবা লিখিত হ'ব পাৰে, কিন্তু ফাইভা হোৱাটোৱে মেক্সিমাম চান্স আছে। আৰু যিটো গ্ৰেড 3 পদ 12 ফেব্ৰুৱাৰী 2023, এই তাৰিখটোত গ্ৰেড 3 নন টেকনিকেল এক্সাম হোৱাটো খাটাং। আৰু ইয়াতে আমি যদি চাওঁ, এতিয়া আমাৰ 22 জানুৱাৰীত যিটো এক্সাম সেইটো 16 তাৰিখে এডমিট কাৰ্ড আমি লাভ কৰিম, অৰ্থাৎ 6 দিন আগতে আমি এডমিট কাৰ্ড লাভ কৰিম। তো 12 তাৰিখৰ যিটো গ্ৰেড 3 নন টেকনিকেল পদৰ এই এক্সামৰ 6 দিন আগতে বা 7 দিন আগতে বা তাতোকৈ আগতে আমি এডমিট কাৰ্ডবিলাক লাভ কৰিম। তো ফেব্ৰুৱাৰী মাহত আমি গ্ৰেড 3 নন টেকনিকেল পদৰ এডমিট কাৰ্ডবিলাক পাম। আৰু বন্ধু বান্ধৱীসকলৰ প্ৰশ্ন হৈ আছে এক্সাম চেণ্টাৰক লৈ, এক্সাম চেণ্টাৰ সকলো জিলাতে থাকিব, আপোনাৰ ওচৰতে হ'ব এক্সাম, তো কোনো দূৰৰ স্থানলৈকে যাব নালাগে, কাৰণ ইয়াৰ আগতে স্বাস্থ্য বিভাগৰ পৰীক্ষাত দেখা গৈছিলে যে 6 বা 7 জিলাতহে এক্সামটো কণ্ডাক্ট কৰে। ওচৰৰ জিলাখনলৈকে বা অকণমান দূৰৰ জিলালৈকে গৈ এক্সাম দিব লগা হৈছিলে ইয়াৰ আগৰ যিবোৰ স্বাস্থ্য বিভাগৰ পৰীক্ষা হৈছিলে, কিন্তু এইবাৰ এখন বৃহৎ লিষ্ট আছে এক্সাম চেণ্টাৰৰ য'ত আপোনাৰ জিলাত প্ৰায় 10-12 তেনেকুৱা ধৰণৰ এক্সাম চেণ্টাৰ আছে য'ত আপোনাৰ এক্সাম অনুষ্ঠিত হ'ব। তো এই ক্ষেত্ৰত নিশ্চিন্ত থাকক, আপোনালোকে আপোনালোকৰ নিজৰ জিলাতে এক্সাম দিব পাৰিব। কিন্তু নেক্সট ফেজটো যিটো ফেজ 2ত ফাইভাই হওক বা লিখিত পৰীক্ষাই হওক সেইটো আমি পিছত গম পাম, তো সেইটো কিন্তু আপোনালোকে নিজৰ জিলাত দিব নাপাব, কাৰণ তাতে কেণ্ডিডেট কম হ'ব আৰু সেইমতে আপোনালোকে গুৱাহাটীত বা অন্য স্থানত গৈ এক্সামটো
দিব লাগিব। বিশেষকৈ নন টেকনিক্যাল পদৰ সেইটো কম্পিউটাৰ স্কিল বা তেনেকুৱা ধৰণৰ স্কিল টেষ্টেই হ'ব, আৰু সেই স্কিল টেষ্ট মে' মাহৰ আগতে শেষ হ'বই হ'ব। আৰু যিহেতু মে' মাহৰ আগতে 1,00,000 নিযুক্তি সম্পন্ন কৰিবলৈকে চৰকাৰখনে চেষ্টা কৰি আছে, তো এই ক্ষেত্ৰত আপোনালোকে পঢ়া শুনা ভালদৰে আৰম্ভ কৰক। আৰু আগন্তুক যিহেতু অফাৰ দিয়া হৈছে, আপোনালোকে স্বাস্থ্য বিভাগৰ PDFখন 78 টকা আৰু অসমীয়া মাধ্যমৰখন 88 টকাতে পাব, যিখনৰ দাম 125 টকা আছিলে। আৰু আমাৰ অল ইন ওৱান PDFখন ল'ব পাৰে, যিখনৰ দাম আছিলে 450 টকা, কিন্তু বৰ্তমান ভোগালী অফাৰত 225 টকাতে দিয়া হৈছে। আসাম জিকে PDF.com ভিজিট কৰক অথবা ডিছক্ৰিপশ্যনৰ লিংক চেক কৰক। ধন্যবাদ।